অসম জ্ঞান ইন ডেপ্থলৈ মই পৰিয়াই স্বাগতম জনাইছোঁ। যোৱাবাৰৰ ভিডিঅ'টোত মই সুধিছিলোঁ যে ভাৰতৰ কলা আৰু সংস্কৃতি ইউ পি এছ চি বা এ পি এছ চিৰ ছিলেবাছ মতে ভিডিঅ' বনাম নে নাই, আৰু এই টপিকত ভিডিঅ' বনাবলৈ বহুতেই কমেণ্ট যোগে মোক ক'লে। গতিকে ছিলেবাছ মতে নিতিন সিংহানিয়াৰ কিতাপৰ পৰা মই আজিৰ প্ৰথম ভিডিঅ'টো আপোনালোকলৈ লৈ আহিছোঁ। প্ৰথমে আমি ইণ্ডিয়ান আৰ্কিটেকচাৰখিনি পঢ়িম। আজিৰ ভিডিঅ'টোত আমি হৰপ্পা সভ্যতা বা ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বা সিন্ধু উপত্যকাৰ সভ্যতাৰ আৰ্কিটেকচাৰৰ বিষয়ে জানিম। গতিকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব যাতে আনৰো সহায় হয়। তেনেহ'লে আহক হৰপ্পান আৰ্কিটেকচাৰ আৰম্ভ কৰোঁ। এইখন হৈছে ইউ পি এছ চিৰ ছিলেবাছ। আমি জানো যে ইউ পি এছ চি আৰু এ পি এছ চিৰ বৰ্তমানৰ ছিলেবাছ একেখনেই, গতিকে আমি সম্পূৰ্ণৰূপে ছিলেবাছ মতে পঢ়িম যাতে সময় ৰাহি হয়। ঠিক আছে বন্ধুসকল, আৰ্কিটেকচাৰ শব্দটো লাটিন শব্দ টেকটনৰ পৰা ওলাইছে, যাৰ অৰ্থ হৈছে বিল্ডাৰ বা নিৰ্মাতা। আদিম মানৱে ঘৰ সাজি বসবাস কৰিবলৈ লোৱাৰ পৰাই স্থাপত্য শিল্পৰ আৰম্ভণি ঘটিল। এইখিনিতেই আৰ্কিটেকচাৰ আৰু স্কাল্পচাৰ এই শব্দ দুটাৰ পাৰ্থক্য জানি লওঁ আহক। আৰ্কিটেকচাৰ বা স্থাপত্য শিল্প হৈছে গৃহ নিৰ্মাণ কাৰ্য বা ঘৰজাতীয় বস্তুৰ নিৰ্মাণ। আনহাতে ভাস্কৰ্য শিল্প বা স্কাল্পচাৰ হৈছে যিকোনো বস্তুৰ থ্ৰী ডাইমেনশ্যনেল মানে আয়তন বা পৰিধিৰ হিচাপত নিৰ্মাণ কৰা কোনো বস্তুৰ সৰু ৰূপ অথবা ডাঙৰ ৰূপ, যেনে মূৰ্তি। আৰ্কিটেকচাৰত বা স্থাপত্য শিল্পত বহুতো মেটেৰিয়েল বা পদাৰ্থ একেলগে ব্যৱহাৰ কৰা হয়, যেনে শিল, বালি, চিচা, কাঠ ইত্যাদি। কিন্তু স্কাল্পচাৰ বা ভাস্কৰ্য শিল্প সাধাৰণতে এবিধ পদাৰ্থৰেই নিৰ্মাণ কৰা হয়, যেনে এটা শিলৰ মূৰ্তি বা এটা কাঠৰ মূৰ্তি। আৰ্কিটেকচাৰত প্ৰয়োজন হয় কাৰিকৰী বিদ্যাৰ, যাক অভিযান্ত্ৰিক বা ইঞ্জিনিয়াৰিং বুলিও আমি কওঁ। কাৰণ আৰ্কিটেকচাৰত প্ৰয়োজন হয় জোখমাখৰ অংকৰ। আমি যে সৰুতে জ্যামিতি, ত্ৰিকোণমেত্ৰি এইবোৰ পঢ়িছিলোঁ আৰু ভাবিছিলোঁ যে এইবোৰ আমাৰ কোনো জনমত একো কামত নাহে, সেই ছাইন থিতা, কছ থিতা সেইবোৰেই আৰ্কিটেকচাৰত দৰকাৰী হৈ পৰে। আনহাতে ভাস্কৰ্য শিল্পৰ বাবে প্ৰয়োজন হয় আপোনাৰ কল্পনা শক্তিৰ আৰু হাতৰ পাৰ্গতালিৰ। ইয়াৰ বাবে আনুষ্ঠানিক শিক্ষাৰ বৰ বিশেষ প্ৰয়োজন নাই। আৰ্কিটেকচাৰৰ উদাহৰণ হৈছে তাজমহল, লালকিল্লা, আমাৰ নামঘৰটো, আপুনি থকা ঘৰটো ইত্যাদি। আৰু স্কাল্পচাৰৰ উদাহৰণ হৈছে নটৰাজৰ মূৰ্তি, দ্য ডান্সিং গাৰ্ল, দীঘলী পুখুৰীত সজা ভূপেন হাজৰিকাদেৱৰ মূৰ্তি, দুৰ্গা পূজাৰ গোসানীৰ মূৰ্তি ইত্যাদি। ইণ্ডিয়ান আৰ্কিটেকচাৰ বা ভাৰতীয় স্থাপত্য শিল্পক ইতিহাসৰ ওপৰত ভিত্তি কৰি তিনি ভাগত ভগাব পাৰি। এনচিয়েণ্ট বা পৌৰাণিক ভাৰতৰ আৰ্কিটেকচাৰ, আৰু সেইটোত আহে হৰপ্পা, মৌৰ্য বংশৰ আৰ্কিটেকচাৰ, মৌৰ্য বংশৰ পিছৰ আৰ্কিটেকচাৰ, গুপ্ত বংশৰ সময়ৰ আৰ্কিটেকচাৰ আৰু দক্ষিণাত্যৰ আৰ্কিটেকচাৰ বা স্থাপত্যকলা। মিডিভেল বা মধ্যকালীন ভাৰত, মধ্যকালীন ভাৰতৰ সময়ছোৱাৰ আৰ্কিটেকচাৰত আমি কনচিডাৰ কৰিব পাৰোঁ দেলহি চালতানাত আৰু মোগল আৰ্কিটেকচাৰ, এই দুটা। তাৰপাছত আহে মডাৰ্ণ বা আধুনিক ভাৰতৰ স্থাপত্য শিল্প, য'ত আহি আমি পঢ়িব লগা হয় ইণ্ডো গথিক ষ্টাইল আৰু নিউ ৰোমান ষ্টাইল। কিন্তু আমাৰ ছিলেবাছত প্ৰাচীন ভাৰতৰ স্থাপত্য শিল্পৰ পৰা কেৱল হৰপ্পা সভ্যতাৰ স্থাপত্য শিল্পহে পঢ়িবলৈ কৈছে। গতিকে প্ৰাচীন ভাৰতৰ যদি আমি কভাৰ কৰোঁ তেনেহ'লে ছিলেবাছ মতে অকল হৰপ্পা সভ্যতাহে পঢ়িম। তথাপিও মৌৰ্য আৰু গুপ্ত তথা দাক্ষিণাত্যৰ যিবোৰ স্থাপত্য শিল্প ইম্পৰ্টেণ্ট আৰু পুৰণি কুৱেশ্যন পেপাৰত সুধিছে তাৰ বিষয়ে অলপ অলপকৈ কৈ যাম। এতিয়া হৰপ্পা স্থাপত্য শিল্পৰ বিষয়ে ভালকৈ জানি লওঁ আহক। ইণ্ডাছ বা সিন্ধু নৈৰ পাৰত আৰম্ভ হোৱা সবাতোকৈ প্ৰাচীন সভ্যতা হৰপ্পাই ভাৰতৰ উত্তৰ পশ্চিম আৰু পশ্চিম ভাগটোকো সাঙুৰি লৈছিল। এই সভ্যতাক ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বা আই ভি চি, মনত ৰাখিব আই ভি চি বুলি চমুকৈ কয়। এই সভ্যতাৰ পৰা ভাস্কৰ্য শিল্প, মোহৰ মৰা সঁজুলি, কুমাৰশাল বা পটৰী, অলংকাৰ ইত্যাদিও পোৱা গৈছে। এই সভ্যতাৰ দুখন প্ৰধান চহৰ আছিল হৰপ্পা আৰু মহেঞ্জোদাৰো, আৰু সেই সময়তে এই দুখন চহৰৰ উত্তমতাৰ প্ৰতীক আছিল, আৰু ইয়াৰ কাৰণ আছিল চহৰ দুখনৰ নগৰীয় পৰিকল্পনা বা আৰ্বান চিভিক প্লেনিং। পৰিকল্পিতভাৱে সজা বাট পথ,
ঘৰ আৰু নলাৰ ব্যৱস্থা আজিৰ যুগৰ ইঞ্জিনিয়াৰিঙতকৈ উচ্চমানৰ আছিল। চহৰ দুখনৰ নিৰ্মাণ কৰা হৈছিল আয়তাকাৰ জালিৰ নক্সাত। ৰাস্তাবোৰ উত্তৰ দক্ষিণ আৰু পূব পশ্চিম হিচাপে সজা হৈছিল যাতে প্ৰতিটো পথে আনটো পথৰ লগত মিলিত হয় আৰু সঠিককৈ 90 ডিগ্ৰীত কাটে চাৰিআলিবিলাকৰ দৰে। কিন্তু আমাৰ বৰ্তমানৰ চাৰিআলিবোৰ সম্পূৰ্ণ 90 ডিগ্ৰী নহয়, কিন্তু হৰপ্পা সভ্যতাৰ যিবোৰ ৰাস্তা আছিল সকলোবোৰ চাৰিআলিৰ নিচিনাকৈ বনোৱা হৈছিল যাতে এখন জালি নিচিনা লাগে। ওপৰৰ পৰা যদি চোৱা যায় তেনেহ'লে এখন জালিৰ নিচিনা লাগিব দেখিবলৈ ৰাস্তাটো, আৰু ৰাস্তাবোৰ 90 ডিগ্ৰীত সঠিককৈ কাটিব। এই সভ্যতাত প্ৰধানকৈ 3 ধৰণৰ ঘৰ দেখা যায়। সাধাৰণ বাসগৃহ, যাক ডুৱেলিং হাউচ বুলি কোৱা হৈছে, ৰাজহুৱা গৃহ বা পাব্লিক বিল্ডিং, আৰু ৰাজহুৱা স্নানাগাৰ বা পাব্লিক বাথ। তেওঁলোকে নিৰ্মাণ কাৰ্য মজবুত কৰিবলৈ পুৰা ইটা ব্যৱহাৰ কৰিছিল। তেওঁলোকে লেয়াৰ লেয়াৰকৈ, মানে এটা স্তৰৰ ওপৰত আনটো ইটাৰ স্তৰ থৈছিল আৰু শেষত স্তৰসমূহ জোৰা দিবলৈ জিপচাম মৰ্টাৰ বা জিপচামৰ মিশ্ৰণ স্তৰটোৰ ওপৰত ঢালিছিল। নগৰৰ দুটা ভাগ আছিল, এটা হৈছে ওখকৈ বন্ধোৱা নগৰ দুৰ্গ আৰু নিম্ন ভাগত আছিল চহৰত বাস কৰা লোকৰ ঘৰ। উচ্চ ভাগৰ নগৰ দুৰ্গত সাধাৰণতে শস্যৰ ভঁৰাল, প্ৰশাসনিক গৃহ, খুটাৰ সভাগৃহ আৰু মুকলি প্ৰাংগণ আছিল। উচ্চ অংশৰ নগৰ দুৰ্গ বা চিটাডেলত পোৱা ঘৰ কিছুমানৰ ভগ্নাৱশেষে কয় যে সেই ঠাইত শাসক বা অভিজাত ব্যক্তি থাকিছিল। কিন্তু ইণ্ডাছ ভেলী সভ্যতাৰ কটোৱেই ইজিপচিয়ান বা মেচপটেমিয়ান সভ্যতাৰ দৰে ডাঙৰ ডাঙৰ মঠ মন্দিৰৰ আৰ্হি পোৱা নাযায়। তাৰ ঠাইত পোৱা যায় বৃহদাকাৰ ৰাজহুৱা স্নানাগাৰ বা পাব্লিক বাথ। সেয়া হয়তো কিবা আনুষ্ঠানিক চাফাইৰ লগত জড়িত কাৰ্য আছিল। এই স্নানাগাৰ বা বেথিং প্লেচত কিছুমান দীঘলীয়া গেলেৰী আৰু ৰুম পোৱা গৈছে। এনে এটা বিখ্যাত ৰাজহুৱা স্নানাগাৰ হৈছে দ্য গ্ৰেট বাথ নামৰ মহেঞ্জোদাৰৰ ঠাইখনৰ ভগ্নাৱশেষ। মই ফটো দি দিছোঁ। চহৰখনৰ নিম্ন ভাগত এটা ৰুমৰ ঘৰ দেখা গৈছে। কিছুমান ঘৰত খটখটি পোৱা গৈছে, অৰ্থাৎ ঘৰবোৰ হয়তো দুমহলীয়াও আছিল। কিন্তু সকলো ঘৰতেই, লাগে সেয়া সৰুৱে হওক বা ডাঙৰেই হওক, এটা কথাৰ বিশেষ ধ্যান ৰখা হৈছিল। সেয়া হৈছে একোটা নিজৰ কুঁৱা আৰু বতাহ চলাচল কৰিব পৰা বাথৰুম। সবাতোকৈ আচৰিত কৰা আৰ্কিটেকচাৰটো হ'ল হৰপ্পা সভ্যতাৰ নলা নৰ্দমাৰ ব্যৱস্থা। প্ৰতিটো ঘৰৰ পৰা সৰু সৰু নলাসমূহ ওলাই আহি ডাঙৰ নলাত লগ হয় আৰু ডাঙৰ নলাটো মেইন ৰোডৰ কাষেৰে যায়। এই ডাঙৰ নলাটো যাতে নিয়মীয়াকৈ চাফা কৰিব পাৰি তাৰ বাবে শিথিলকৈ ঢাকোন লগোৱা থাকে। মাজে মধ্যে নলাবোৰত কেচপিট লগাই থয় যাতে পৰিষ্কাৰ হৈ থকাত সহায় হয়। কেচপিট হৈছে আণ্ডাৰগ্ৰাউণ্ড টেংক য'ত নলাৰ বস্তুবোৰ জমা হয়। বহুতে কয় যে টাইগ্ৰিছ ইউফ্ৰেটছ ভেলীৰ মেচপটেমিয়ান লোকসকলে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ লোকসকলক মেলোহা বুলি নাম দিছিল। আপোনালোকে আমিছে লিখা দ্য ইমমৰ্টেলছ অফ মেলোহা কিতাপখন পঢ়িছেনে? এই কিতাপখনত মেলোহাসকলৰ নগৰ সজ্জাৰ বৰ্ণনা কৰা হৈছে। এই ঠায়ে ঠায়ে কৰা বৰ্ণনাবোৰ হৰপ্পা সভ্যতাত পোৱা ভগ্নাৱশেষবোৰৰ সৈতে একেবাৰেই একে। এই কিতাপখনৰ অসমীয়া ভাৰ্জনো আছে, আপোনালোকে যদি এমাজনত বিচাৰে তেনেহ'লে হয়তো পাব পাৰে। এইবাৰ আহিছোঁ হৰপ্পা সভ্যতাৰ ভাস্কৰ্য শিল্পলৈ। হৰপ্পা সভ্যতাৰ খনিকৰসকল ভাস্কৰ্য শিল্পত নিপুণ আছিল। ইয়াৰ চিন হিচাপে কিছুমান চিল বা মোহৰ, ব্ৰঞ্জৰ মূৰ্তি আৰু মাটিৰে সজা বাচন বৰ্তন বা পটৰী পোৱা গৈছে। বেছিভাগ মোহৰেই স্কুৱেৰ বা বৰ্গাকাৰ যদিও ত্ৰিভুজাকাৰ আৰু আয়তাকাৰো পোৱা গৈছে। গোলাকাৰ মোহৰ কিছুমানো দেখা যায়। ষ্টিটাইট নামৰ নদীত পোৱা এবিধ কোমল শিলৰ পৰা সাধাৰণতে এই মোহৰসমূহ বনোৱা হৈছিল। ষ্টিটাইটৰ অসমীয়া নামটো মই বিচাৰি নাপালোঁ, আপোনালোকে যদি জানে তেন্তে কমেণ্ট বক্সত মোক জনাব। গাতে বা চুলেমানী পাথৰ, চাৰ্ট, কপাৰ আৰু চীনামাটিৰ মোহৰো সাধাৰণতে ব্যৱহাৰ কৰা হৈছিল। বহুত কম পৰিমাণে সোণ আৰু হাতীদাঁতৰ মোহৰো পোৱা গৈছে। এই মোহৰবোৰত খোদিত ভাষা আছিল পিক্টোগ্ৰাফিক বা চিত্ৰলিপি। চিত্ৰলিপিৰ অৰ্থ আজিও বুজিব পৰা হোৱা নাই। লিখনিৰ ছবিসমূহ সোঁপিনৰ পৰা বাওঁপিনলৈ থাকে, আনকি বাওঁপিনৰ পৰা সোঁপিনলৈও যোৱা ছবি মোহৰত দেখা গৈছে। যেনে ধৰক, একেটা মোহৰতে এটা লাইন সোঁপিনৰ পৰা বাওঁপিনলৈ আৰু আনটো লাইন
বাওঁপিনৰ পৰা সোঁপিনলৈ লিখা হৈছে। জন্তুৰ ছবি খোদিত কৰা মোহৰো পোৱা যায়, য'ত হাতী, বাঘ, মহ, ইউনিকৰ্ন, গঁড়, ছাগলী, বনৰীয়া ছাগলী আদি ছবিত হিচাপে খোদিত হৈ আছে। কিন্তু গৰুৰ ছবি ক'তোৱেই নাই। মোহৰসমূহ বাণিজ্যিকভাৱে হয়তো ব্যৱহাৰ কৰা হৈছিল, আনকি কিছুমান মোহৰ বিন্ধা থকাও আছিল, যিবোৰ সেই যুগৰ মানুহৰ কবৰত পোৱা গৈছে। হয়তো সেয়া তেওঁলোকে চেইনত লকেট লগোৱাৰ দৰে লগাই লৈছিল। আনহাতে কিছুমান চিলমোহৰত গণিতৰ চিন আৰু স্বাস্তিক চিনো দেখা গৈছে। সেই সময়ৰ প্ৰখ্যাত চিল বা মোহৰটো হৈছে পশুপতি চিল আৰু ইউনিকৰ্ণ চিল। হৰপ্পা সভ্যতাত ব্ৰঞ্জৰ প্ৰচলন ভালকৈয়ে হৈছিল। এই মূৰ্তিসমূহ লষ্ট ৱেক্স টেকনিকেৰে বনোৱা হৈছিল। ইয়াক ছায়াৰ পাৰ্ডিউ বুলিও কোৱা হয়। এই পদ্ধতিত প্ৰথমে মমেৰে মূৰ্তিটো বনাই লোৱা হয় আৰু তাৰ ওপৰত ডাঠকৈ মাটি লেপি দিয়ে। সৰুকৈ এটা বিন্ধাও ৰখা হয় মাটিখিনি লেপোতে, কিয় জানেনে? যাতে এই মাটিখিনি ভালকৈ শুকোৱাৰ পাছত সেইখিনি জুই তাপত গৰম কৰে আৰু বিন্ধাটোৰে মমখিনি গলি ওলাই আহে। এনেকৈ মাটিৰ সাজটো তৈয়াৰ কৰি লয়। এতিয়া মম গলি ওলাই অহা বিন্ধাৰে গলিত অৱস্থাত থকা ধাতুখিনি সুমুৱাই দিয়া হয়। যেতিয়া ভালকৈ ঠাণ্ডা হ'ব মাটিৰ প্ৰলেপটো আঁতৰাই দিয়া হয়। এনেকৈয়ে মমৰ মূৰ্তিৰ দৰেই ব্ৰঞ্জৰ মূৰ্তিটো গঢ়ি তৈয়াৰ কৰা হয়। আজিও ভাৰতৰ বহু ঠাইতেই এই পদ্ধতিৰে মূৰ্তি বনোৱা হয়। হৰপ্পা সভ্যতাত বিখ্যাত ব্ৰঞ্জ মূৰ্তিটো হৈছে মহেঞ্জোদাৰোত পোৱা দ্য ডান্সিং গাৰ্ল, কালিবাংগাৰ ব্ৰঞ্জৰ মহ আদি। এই দ্য ডান্সিং গাৰ্ল মূৰ্তিটো পৃথিৱীৰ প্ৰাচীনতম ব্ৰঞ্জ মূৰ্তি বুলি চিনাক্ত কৰা হৈছে। ইয়াৰ উচ্চতা হৈছে 4 ইঞ্চি, সৰু ন? টেৰাকোটা বা পোৰামাটিৰ ভাস্কৰ্যও সেই সময়ত দেখা গৈছিল, কিন্তু ভগ্নাৱশেষবোৰত পোৰামাটিৰ ভাস্কৰ্য বহুত কম পৰিমাণে পোৱা গৈছে। পিঞ্চিং মেথড বা আঙুলিৰে হেঁচা দি দি অথবা সহজ ভাষাত ক'বলৈ গ'লে চিকুটি চিকুটি এই মূৰ্তিবোৰ গঢ়া হৈছিল। ইয়াৰ বিখ্যাত উদাহৰণ হৈছে কিছুমান পুতলা, মাদাৰ গডেছ নামৰ মূৰ্তি ইত্যাদি। মাদাৰ গডেছ মূৰ্তিটো বহুতো ইণ্ডাছ ভেলী ছাইটত পোৱা গৈছে। হয়তো এই মূৰ্তিটোক তেওঁলোকে পূজা কৰিছিল। মহেঞ্জোদাৰোত এটা দাড়ি থকা পুৰুষ মূৰ্তি পোৱা গৈছে, যাক দ্য বিয়াৰ্ডেড প্ৰিষ্ট বুলি কোৱা হয়। হৰপ্পা অঞ্চলত ৰঙা বালিশিল বা ৰেড ছেণ্ডষ্টোনেৰে বনোৱা এটা পুৰুষৰ দেহাংশৰ মূৰ্তি পোৱা গৈছে। সেই সময়ৰ মাটিৰ বাচন বা পটৰী দুই ধৰণৰ আছিল, প্লেইন বা সাধাৰণ মাটিৰ বাচন আৰু পেইণ্টেড বা ৰং বলোৱা ছবি থকা মাটিৰ বাচন। ৰঙীন পটৰীবোৰক ৰেড এণ্ড ব্লেক পটৰী বুলি নাম দিয়া হৈছিল, কাৰণ ৰঙা ৰং বোলাই তাৰ ওপৰত ক'লা ৰঙেৰে ছবি অঁকা হয়। গছ গছনি, চৰাই, জীৱ জন্তু আদিৰ ছবি অঁকা হয়। অধিকাংশ পটৰীয়ে কমাৰ শালত চাকত বনোৱা আছিল। সাধাৰণ বাচন হিচাপে প্লেইন পটৰী ব্যৱহাৰ কৰা হৈছিল, পেইণ্টেডবোৰ ব্যৱহাৰ কৰিছিল ডেক'ৰেশ্যনৰ কামত। কিছুমান পটৰী বা বাচন আছিল বিন্ধা থকা, সেয়া হয়তো চেকনি হিচাপে ব্যৱহাৰ কৰা হৈছিল। হৰপ্পা সভ্যতাত ব্যৱহাৰ হোৱা অলংকাৰসমূহ বিভিন্ন মূল্যৱান ধাতু আৰু ৰত্ন বা জেমষ্টোনেৰে বনোৱা আছিল। জন্তুৰ হাড়, পোৰামাটি আদিৰ অলংকাৰো পোৱা গৈছে। অলংকাৰসমূহ পুৰুষ মহিলা উভয়ে পিন্ধিছিল। নেকলেছ, বাহুবন্ধন, আঙুঠি আদি অলংকাৰেই প্ৰধানকৈ পোৱা গৈছে। কাৰ্নেলিয়ান, এমেথিষ্ট, ষ্টিটাইট, কোৱাৰ্টজ আদি ধাতুৰে মণি বনোৱা হৈছিল। এই অলংকাৰ বনোৱা ফেক্টৰী বা কাৰখানাটো আছিল ছানহুদাৰু আৰু লথেল নামৰ ঠাইত। কাপোৰৰ বাবে হৰপ্পাত কপাহ আৰু ঊল ব্যৱহাৰ হৈছিল। ধনী দুখীয়া সকলোৱে কাপোৰ বৈ পিন্ধিছিল। আনকি সেই সময়ৰ লোকসকল আজিৰ দৰেই ফেশ্বন কনচিয়াছ আছিল। বিভিন্ন ধৰণৰ চুলিৰ সাজসজ্জা বা হেয়াৰ ষ্টাইলৰ মূৰ্তি আদিৰ পৰা এইবোৰ কথা বুজিব পাৰি। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি ইণ্ডাছ ভেলী সভ্যতাৰ আৰ্কিটেকচাৰ আৰু স্কাল্পচাৰৰ বিষয়ে ভালকৈ জানিলোঁ। কিন্তু বৰ্তমান সময়ৰ ইণ্ডাছ ভেলী সভ্যতাৰ ঠাইসমূহ ক'ত ক'ত আছে আপোনালোকে জানেনে? মই কেইখনমান ঠাইৰ কথা ইয়াত উল্লেখ কৰি দিম। ঠিক আছে, হৰপ্পা। বৰ্তমান হৰপ্পা আছে পাকিস্তানত ৰবি নদীৰ পাৰত। ইয়াত পোৱা গৈছে এটা ডাঙৰ প্লেটফৰ্মত দুশাৰীকৈ 6টা শস্যৰ ভঁৰাল, লিংগ আৰু জুনি পাথৰৰ নক্সা, মাদাৰ গডেছৰ মূৰ্তি, ঘেঁহু আৰু বাৰ্লি পিহা কাঠৰ পিহনা, তামৰ আইনা ইত্যাদি।
মহেঞ্জোদাৰো আছে বৰ্তমান পাকিস্তানত সিন্ধু নদীৰ পাৰত ইয়াত পোৱা গৈছে চেটাডেল মানে চহৰৰ উচ্চ ভাগটো আৰু দ্য গ্ৰেট বেথ কবৰস্থান দাৰিয়া পুৰুষৰ ভাস্কৰ্য দ্য ডান্সিং গাৰ্ল আৰু পশুপতিশিল ধৌলাবিৰা বৰ্তমান গুজৰাটত আছে ভাৰতত বৃহৎ পানীৰ ৰিজাৰ্ভৰ বা জলাশয় পানীৰ পৰা শক্তি উৎপাদন খেলপথাৰ মথাউৰি বৃহৎ বেনাৰজাতীয় ফলক আদি পোৱা গৈছে আৰু এই ধৌলাবিৰা ঠাইখন নতুনকৈ আৱিষ্কাৰ হোৱা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰে এটা ছাইট লোথাল লোথালক মানচেষ্টাৰ অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বুলি কয় ই গুজৰাটত অৱস্থিত নৌবাহিনীৰ বাণিজ্য পানীজাহাজ বনোৱা কাৰখানা ধানৰ মিল আদিৰ কাৰখানা আৰু সা সৰঞ্জামৰ স্থল আছিল লোথাল ৰাখীগঢ়ি ৰাখীগঢ়ি আছে হাৰিয়ানাত আৰু ই হৈছে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ আটাইতকৈ ডাঙৰ ছাইট ভঁৰাল কবৰস্থান বৃহৎ নলা মৃৎশিল্প আদি ইয়াৰ পৰা পোৱা গৈছে ৰাখীগঢ়িক আই ভি চি বা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ প্ৰভিঞ্চিয়েল কেপিটেল বা প্ৰান্তীয় ৰাজধানী বুলিও কয় ৰোপাৰ আছে পঞ্জাৱত মানুহ আৰু কুকুৰক একেলগে কবৰ দিয়া চিন এটাও ইয়াত পোৱা গৈছে কপাৰৰ কোঠাৰ পোৱা গৈছে ৰোপাৰ হৈছে ভাৰতত আৱিষ্কাৰ হোৱা প্ৰথমটো হৰপ্পা সভ্যতাৰ ছাইট যিটো স্বাধীনতাৰ পিছত আৱিষ্কাৰ হৈছিল বালাথল আৰু কালিবংগা ৰাজস্থানত আছে ইয়াত খাৰু বনোৱা কাৰখানা পুতলা বনোৱা কাৰখানা উত্তৰ হাড়ৰ পৰা বস্তু বনোৱা উচ্চ চহৰ বা চিটাডেল কাৰুকাৰ্য কৰা ইটা আদি পোৱা গৈছে চুৰকটাদা গুজৰাটত আছে বানাৱালী আছে হাৰিয়ানাত এইখন হৰপ্পা সভ্যতাৰ একমাত্ৰ চহৰ য'ৰ ৰাস্তাবোৰ ৰেডিয়েল অৰ্থাৎ ফটোত দেখুওৱাৰ দৰে মানে এটা বিন্দুৰ পৰা ৰাস্তাবিলাকত বেলেগ বেলেগ দিশলৈ ওলাই গৈছে আলমগীৰপুৰ মিৰাটত আছে কপাৰ ব্লেড চীনামাটিৰ পাত্ৰ কাপোৰৰ সাজ আদি পোৱা গৈছে মেহৰগড় পাকিস্তানত আছে পাকিস্তানত থকা আন কেইখনমান উল্লেখযোগ্য হৰপ্পা সভ্যতাৰ স্থান হৈছে চানহুদাৰো কোট ডিজি চুক্তাগণ্ডৰ আদি ইয়াৰে চানহুদাৰো হৈছে একমাত্ৰ আই ভি চি চহৰ যাৰ উচ্চ ভাগটো নাই মানে চিটাডেল ভাগটো নাই আনহাতে ভাৰতত পোৱা আন কেইখনমান আই ভি চি ছাইট হৈছে হাৰিয়ানাৰ বালু য'ত প্ৰথমবাৰৰ বাবে নহৰুৰ খেতি কৰা হৈছিল প্ৰথমবাৰৰ বাবে ভাৰতৰ ক'ত নহৰুৰ খেতি কৰা হৈছিল তেনেহ'লে হাৰিয়ানাৰ বালুত ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ সময়ত বন্ধুসকল আই ভি চি শব্দটো আপোনালোকে বহুত জেগাত পাব যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে ইউ পি এছ চি এ পি এছ চিৰ কাৰণে তেনেহ'লে প্ৰশ্নটো সোধোঁতে গোটেই ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বুলি নুসুধি আই ভি চি বুলিও দিব পাৰে তেতিয়াহ'লে আপোনালোকে বুজি ল'ব লাগিব গতিকে মই আই ভি চি বুলি পেলাই উল্লেখ কৰিছোঁ ইয়াতে যাতে এটা প্ৰেক্টিছ হয় মহাৰাষ্ট্ৰৰ ডাইমাবাদ গুজৰাটৰ কেৰেলা ন ধৰো এইটো এটা জেগাৰ নাম কেৰেলা ন ধৰো আচৰিত ন মানে মোৰ কাৰণে আচৰিত কোনোবাই যদি গৈ পাইছে জেগাখিনিলৈ তেনেহ'লে বাৰু বেলেগ কথা য'ত আই ভি চি সময়ত নিমখ বনোৱা হৈছিল জম্মু আৰু কাশ্মীৰৰ মন্দ এইটোও এটা ভাৰতত পোৱা আই ভি চি ছাইট বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি এ পি এছ চি আৰু ইউ পি এছ চি চিলেবাছৰ আৰ্ট এণ্ড কালচাৰ পেপাৰখনৰ পৰা হৰপ্পা আৰ্কিটেকচাৰ ভাগটো পঢ়িলোঁ কেনে লাগিল মোক কমেণ্ট যোগে জনাব অসমৰ হিষ্ট্ৰীৰ ভিডিঅ'বোৰ চাব খুজিলে মোৰ চেনেলৰ হিষ্ট্ৰী অফ আছাম প্লে'লিষ্টটো ক্লিক কৰিলেই পাব লিংক বাৰু মই দি দিম অহা বৃহস্পতিবাৰে টেম্পল আৰ্কিটেকচাৰ বিশদভাৱে আমি কভাৰ কৰিম আৰু নীতিন সিংহানিয়াৰ কিতাপৰ পৰাই কভাৰ কৰিম তেতিয়ালৈকে ভালে থাকক জয় আই অসম